আমগুৰিত অংকিতা সাক্ষাৎ নকৰিলে ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীৰ সাক্ষাৎ নাপালে অংকিতা দত্তই আৱেগিক হৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অংকিতাই ন্যায় লাভৰ পৰা বঞ্চিত হোৱা বুলি কিয় প্ৰকাশ কৰিলে অংকিতা দত্তই পুৱাৰ পৰা টুইট কৰি অৱগত কৰা হৈছিল ৰাহুল গান্ধীক ভূপেন বৰাক তাৰপিছতো তেওঁ বিমুখ হ'ল তাৰপিছতে কিয় ব্যক্ত কৰিলে অংকিতা দত্তই অংকিতা দত্তৰ সাক্ষাৎ কৰাৰ উপৰিও তেওঁ বহুসংখ্যক কংগ্ৰেছ কৰ্মী তাত ৰৈ আছিল তেওঁ সাক্ষাৎ কৰিবলৈ অংকিতা দত্ত ৰৈ আছিল তেওঁ বনবাসৰ পৰা মুক্তি পাব বিচাৰিছিল কিন্তু সকলো তেওঁৰ যি আশা আছিল সেই আশাত চেঁচা পানী ঢালিলে ৰাহুল গান্ধীয়ে আৰু ৰাহুল গান্ধীৰ বাছ তাত নৰলে ৰাহুল গান্ধীৰ সেই যি বাহন আছিল সেয়া পোনে পোনে যোৰহাটলৈহে ৰাওনা হ'ল মোৰ ক'বলগীয়া একো নাই মই ন্যায় বিচাৰি থিয় হৈছোঁ মই ন্যায় আমাক আমি ন্যায় দাবী কৰিছোঁ আমি ৰাতি পুৱাৰ পৰা টুইট কৰি আছো ভূপেন বৰা ডাঙৰীয়াই নাজানে নেকি ভূপেন বৰা ডাঙৰীয়াই নাজানে নেকি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই নাজানে নেকি ভূপেন বৰা আপোনাক ঘৰলৈ মাতি ন্যায় দিম বুলি কেছ দিব নাপায় নেকি মই কেছ দিব নাপায় মই যেতিয়া কোনোবাই মোৰ লগত বেয়া ব্যৱহাৰ কৰিছে মই কেছ দিব নাপায় নেকি মই মোৰ ছেল্ফ ৰেচপেক্ট মোৰ ডিগনিটিৰ কাৰণে এতিয়া ন্যায় দিবলৈ আহিছে মই মোৰ ছেল্ফ ৰেচপেক্ট আৰু ডিগনিটিৰ কাৰণে মই থিয় হ'ব নালাগে নেকি মাত মাতিব নালাগে নেকি মই একো ক'ব বিচৰা নাই আৰু আচলতে অংকিতা দত্তৰ কি আশা কৰিছিল কি হ'ল এইখনৰ পৰা আমি আগবঢ়াইছোঁ প্ৰদীপ বগৰীৰ এক ৰিপৰ্ট অংকিতা দত্তই আজি সাক্ষাৎ কৰাৰ কথা আছিলে ৰাহুল গান্ধীক ৰাহুল গান্ধীৰ ওচৰত ন্যায় বিচাৰি যোৱাৰ কথা আছিলে কিন্তু ৰাহুল গান্ধীয়ে সাক্ষাৎ নকৰিলে আৰু এই সন্দৰ্ভত অংকিতা দত্তই ক্ষোভ প্ৰকাশ কৰিছে আৱেগিক হৈ পৰিছে মই তেওঁৰ ভাষ্য ল'ম ভূপেন বৰা ডাঙৰীয়াই জানে দেৱব্ৰত শইকীয়াই জানে আৰু কেনেকে যোগাযোগ কৰিছিলে মই তেওঁলোকক জনাইছো এতিয়া তেওঁলোকে সঁহাৰি দিয়াহেঁতেন তো আজি তেওঁ ইয়াত থাকিলেহেঁতেন ন মই একো ক'ব বিচৰা নাই মোক ৰাস্তাটো দিয়ক আৰু বহুসংখ্যক কংগ্ৰেছ কৰ্মী আছে যিসকল আচলতে অংকিতা দত্তৰ সমৰ্থনত আছিলে তেওঁলোকৰো আমি ভাষ্য ল'ম এই সন্দৰ্ভত আচলতে কি ক'ব বাইদেউ কি ক'ব ভাবে নেকি আমি বহুত আশাৰে আহিছোঁ ঘৰত যিখিনি কাম এৰি থৈ আমি মানে এই হেৰিয়ৰ কাৰণে মিটিঙৰ কাৰণে আহিলোঁ তথাপিতো আমাক গুৰুত্ব নিদিলে আমি বহুত দুখী কাৰণ আমাৰ পঞ্চায়তৰ আমাৰ গোটৰ স্বয়ংসেৱী গোটৰ আজি মিটিং আছিলে তাকো আমি নগ'লোঁ নগৈ এইটো কাৰণে আহিলোঁ কিয় আমাক এনেকুৱা তেওঁলোকৰ এটাই কথা যে আমি আপোনালোকে দেখিছে নিজে আমি ইমান আশাৰে ৰৈ আছোঁ ৰাহুল গান্ধী আহিব আহিব আমাক ন্যায় দিব গতিকে গোটেই মহিলাখিনি গোটেই পুৰুষখিনি গোটেই আমাৰ অন্ততঃ আমগুৰি কংগ্ৰেছে আমি বিচাৰিছোঁ যে গৰিচাকৰ কংগ্ৰেছে বিচাৰিছিলোঁ ইয়াৰ উচিত ন্যায় আৰু তদন্ত হ'ব অংকিতা দত্তক ন্যায় দিব কিন্তু আমি ইমান সময় ৰৈ থকাৰ পাছতো ইমান আশাৰে ৰৈ থকাৰ পাছতো যেতিয়া আমাৰ আশাৰ ধূলিচাত কৰিছে তাৰপাছত আমাৰ ক'বলৈ কি আছে আপোনালোকে কওক ইয়াৰ আমি এইটোৱে কওঁ যে ইয়াৰ সিদ্ধান্ত জনসাধাৰণে দিব ইয়াৰ উত্তৰ জনসাধাৰণে দিব ইয়াক কংগ্ৰেছ কৰ্মীৰ ক্ষোভৰ উদগিৰণ ঘটা পৰিলক্ষিত হৈছে সমাজৰভাৱে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে শাসকীয় বহুকেইগৰাকী বিধায়কেও কমলপুৰ বিধায়কেও ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমি আগবঢ়াই লৈছোঁ দিগন্ত কলিতাৰ প্ৰতিক্ৰিয়া মই এইবিলাক কথা আমি নাজানো কিন্তু এটা কথা ঠিক যে ৰাহুল গান্ধীৰ যাত্ৰাই অসমত প্ৰভাৱ নেপেলায় আৰু অংকিতা দত্ত তেওঁলোকৰ দলৰে এজন সভানেত্ৰী আছিল তেওঁলোকৰ যুৱ কংগ্ৰেছৰ নিশ্চয় ইয়াত কিবা নহয় কিবা এটা আছে উদ্দেশ্য আৰু তেওঁলোকে সিদ্ধান্ত ল'ব যে ৰাহুল গান্ধীয়ে ন্যায় যাত্ৰা বিচাৰি অসমত সোমাইছে কিন্তু কিহৰ ন্যায় যে তেওঁলোকৰ ককাকে অসমখনক তেতিয়াৰ পাকিস্তান এতিয়াৰ বাংলাদেশক ইতিমধ্যেতো তেওঁলোকে দান দি দিছিল আপোনালোকে এইবিলাক জল জল পট পট এইবিলাক ইতিহাসত আছে তেওঁৰ আইতাক ইন্দিৰা গান্ধীয়ে অসমখনত এটা সময়ত 855 শ্বহীদক তেওঁলোকৰ কংগ্ৰেছৰ হাতেৰেই গুলিয়াইছিল তে এইবিলাকতো অসমৰ ৰাইজে পাহৰি নাযায় এই ন্যায় যাত্ৰা নহয় আচলতে এইবিলাক যাত্ৰা অসমৰ ৰাইজে তেওঁ অহাৰ পিছত অসমত আৰু জ্বলিব এইবিলাক কথা আগৰ পুৰণা বুৰঞ্জী ইতিহাসখন অকণমান উলিয়াই ল'লে এই ন্যায় যাত্ৰাৰ আচল তত্ত্ব
বুঝি পাব। নিজৰ যদি দলীয় মানুহকে ন্যায় দিব পৰা নাই আন মানুহক কি ন্যায় দিব? এটোৱে কথা, মইনো কিয় ক'ব লাগে? তেওঁলোকৰ দলৰে কৰ্মীক যদি ন্যায় দিব পৰা নাই তেতিয়াহ'লে আমিতো সেইটোৰ এনচাৰ আমি নহয়, সেইটো তেওঁলোকৰ নিজৰ প্ৰশ্ন, নিজৰ উত্তৰ তেওঁলোকে দিব লাগিব। আচলতে ৰাহুল গান্ধীয়ে এইবিলাক কথা নেজানে বোধহয়, তেওঁ ইমান তলত নোসোমায়, তেওঁ ওপৰৰ পৰা আহে, ওপৰৰ পৰা গৈছে। মই নাজানো তেওঁলোকৰ এইবিলাক, তেওঁলোকৰ ইণ্টাৰনেল কথা, কিন্তু যি দলৰ মহিলাক ন্যায় দিব নাজানে সেই দলে আৰু মহিলাক কেনেকৈ সুৰক্ষা কৰিব? আৰু অংকিতা দত্তই আজি আমগুৰিত যি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল সেই প্ৰতিবাদক লৈ আজি মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো। তেওঁ উল্লেখ কৰিছে যে অংকিতা দত্তই ৰাহুল গান্ধীৰ পৰা কেনেকৈ ন্যায় পাব, তেওঁ কটাক্ষ কৰিছে মুখ্যমন্ত্ৰীগৰাকীৰ এই যাত্ৰাৰ লগতে অংকিতা দত্তৰ ন্যায়ৰ যি আশা তেওঁ আছিল তাকো কটাক্ষ কৰা পৰিলক্ষিত হৈছে। দত্তই ন্যায় ৰাহুল গান্ধীৰ পৰা ক'ত পাব? অসম আন্দোলনৰ 900 শ্বহীদৰ ন্যায় কেতিয়া দিব? আজি কংগ্ৰেছৰ পৰা হিচাপ খুজিলেতো বহুত হিচাপ আছে। আজি উত্তৰ পূৰ্বত আইজল টাউনতো কংগ্ৰেছে বোম পেলাই দিছিল, যেনেকৈ কৰাচীত বোম পেলাইছিলে। চ' গতিকে ন্যায় খুজিলে কংগ্ৰেছৰ পৰা কিমান ন্যায় পাব? কিন্তু বেছিকেলি মই যাত্ৰাটো গুৰুত্ব দিয়া নাই, কাৰণ এই যাত্ৰাত এই মিয়া মানুহ 2-4টা আহিব আৰু কোন আহিব? একদম আশা কৰাটো আপুনি কেনেকৈ বাধা দিব পাৰে? মই এতিয়া ইয়াত বহি বহি আশাও কৰিব পাৰোঁ, মইহে বিল গেটছ হ'ম, আশা কৰিলেতো নহ'ব না। চক প্ৰথম মিটিঙতো মানুহ নাহে, আমগুৰিৰ পৰা মৰিয়নিলৈ আহি আছে, মৰিয়নিত খালি এক জেগাতে মানুহ হ'ল, সেই জেগাত কোন থাকে আপোনালোকে খবৰ লৈ ল'ব। য'ত য'ত এটা বিশেষ জাতিৰ মানুহ থাকিব তাতে অলপ অলপ ধৰক মৰিয়নিৰ পৰা তেওঁ আহি আছিলে, মই আপোনালোকে বুজাই দিওঁ, মৰিয়নিৰ পৰা আহোঁতে আহোঁতে ক'তো মানুহ নাই, এটা দেৱেৰ পাৰ বুলি জেগাত ফটক কৰি অলপ মানুহ হৈ গ'ল, কোন মানুহ আছে আপোনালোকে খবৰ কৰিব। সেইকাৰণে অসমত এইটো যেতিয়াৰ পৰা গুৱাহাটী ক্ৰছ কৰি ধুবুৰীলৈকে যাব অলপ অলপ মানুহ হ'ব, কিন্তু মহিলা মিয়াৰো মহিলা নাহে এইবাৰ, পুৰুষ আহিব পাৰে মিয়াৰ 2-4জন, এইবাৰ কিন্তু মিয়াৰো মহিলা নাহে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। পৰিৱৰ্তন হৈ থাকে, মাহে মাহে পৰিৱৰ্তন হয়, ভূ ৰাজনীতিৰ মূল উদ্দেশ্যটো হৈছে এই সময়ত বিশ্ববাসীক কি বাৰ্তা প্ৰেৰণ কৰা আৰু সেই বাৰ্তাৰ যোগেদি সেই দেশখন লাভান্বিত হোৱাটোৱে ভূ ৰাজনীতিৰ অন্যতম উদ্দেশ্য বা একমাত্ৰ উদ্দেশ্য বুলি ক'ব পাৰি। পাকিস্তানে সেই সময়ত সেই বাৰ্তা প্ৰেৰণ কৰিছিল ইয়াৰ অৰ্থ নহয়, ইয়াৰ অৰ্থ এইটো নহয় যে পাকিস্তানে বন্ধুত্বপূৰ্ণ সম্পৰ্ক ভাৰতৰ সৈতে স্থাপন কৰিব বিচাৰিছে। যদিও বা বিভিন্ন সময়ত পাকিস্তানে সেই বাৰ্তা দিব বিচাৰে কিন্তু দেখা পোৱা যায় সেই বাৰ্তা মিথ্যা প্ৰমাণিত হয়, মিছা প্ৰমাণিত হয়, কিন্তু কাৰণ পাকিস্তানে সন্ত্ৰাসবাদক স্পনচৰ কৰি থাকে, প্ৰৰোচিত কৰি থাকে, সন্ত্ৰাসবাদীক ভাৰতলৈ প্ৰেৰণ কৰি থাকে আৰু সেই সন্ত্ৰাসবাদীবোৰেই এনেধৰণৰ কুটাঘাতসমূহ কৰে। সেই বিশেষ মুহূৰ্তটোত বিশেষ এক উদ্দেশ্য আগত ৰাখি সেই বাৰ্তা প্ৰেৰণ কৰিছিল বুলি অজয় বিচাৰীয়ে তেওঁৰ গ্ৰন্থখনত উল্লেখ কৰিছে। কেৱল এইটো কথাই নহয়, তেওঁ অজয় বিচাৰীয়ে এজন কেৰিয়াৰ ডিপ্লোমেট, তেওঁৰ জীৱনকালত এজন বিদেশ সেৱা বিষয়া হিচাপে তেওঁৰ যি যি অভিজ্ঞতা আছিল সেই অভিজ্ঞতাসমূহ উত্থাপন কৰিছে। গতিকে নিউজ 18 অসম নৰ্থ ইষ্টৰ আজিৰ পিক এই কিতাপখন আপোনালোকে যদি ভাৰত পাকিস্তানৰ সম্বন্ধই নহয় এজন বিদেশ সেৱা বিষয়াই তেওঁৰ দায়িত্ব কেনেদৰে পালন কৰিব লাগে, কি কি প্ৰত্যাহ্বান তেওঁৰ সন্মুখলৈ আহে সেই সকলোখিনি জানিব যদি বিচাৰে, এংগাৰ মেনেজমেণ্ট নামৰ, এংগাৰ মেনেজমেণ্ট দি ট্ৰাবল ডিপ্ল'মেটিক ৰিলেশ্যনশ্বিপ বিটুইন ইণ্ডিয়ান পাকিস্তান নামৰ গ্ৰন্থখন পঢ়িব বিচাৰে। মূলত এই গ্ৰন্থখনত ইণ্ডিয়া আৰু পাকিস্তানৰ যি সম্পৰ্ক সেই সম্পৰ্কৰ বিষয়ে বিশদ বিৱৰণ আগবঢ়োৱা হৈছে। গতিকে ভূ ৰাজনীতিৰ এই বিষয়টো, এই খণ্ডটো যদি আপুনি পঢ়িব বিচাৰে এই কিতাপখন পঢ়িব পাৰে আৰু সমান্তৰালকৈ আমাৰ এই বিশ্লেষণ কেনে পালে এই সন্দৰ্ভত মন্তব্য আগবঢ়াব পাৰে, আমাৰ সৈতে সংযুক্ত হ'ব পাৰে। কেৱল পাকিস্তান বা ইণ্ডিয়াৰ পাকিস্তানৰ বাতৰিয়ে নহয়, বিশ্বৰ আন আন প্ৰান্তৰ বাতৰি, দেশৰ বাতৰি, ৰাজ্যৰ বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু মন্তব্য কৰিবলৈ হ'লে আপোনালোকে আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক যোগেদি মন্তব্য কৰিব পাৰিব, আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। ধন্যবাদ।
राम मंदिर प्राण प्रतिष्ठाल मजर मात्र तीनटा दिन बाकी आज गर्भगृह प्रवेश कराले रामलार मूर्ति अयोध्या अब्याहत आज प्राण प्रतिष्ठा अनुष्ठान आज विय अनुषित हम प्राण प्रतिष्ठार केंबाटाओ रीति नीति तीर्थपूजन जलजात्रा और गंधर्व अधिवास अनुषित हम 19 जानवर पुवा अनुसंध्या केशर अधिवास घृता अधिवास अनुषित हम 20 जानवर शनिवार चक्र अधिवास फलाधिवास और सीदिना वियलि हम पुष्पाधिवास 21 जानवर देवबारे पुवार भगत मध्य अधिवास और वियलि छायाधिवास अनुषित हम प्राण प्रतिष्ठा अनुषान 7 धरण अधिवास पालन हम 121 गी आचार्य यह रीति नीति समूह पालन श्री गणेश्वर शास्त्री द्रविड़ जिये यह अधिवास अनुषान समूह तत्वधानों आन 121 गी आचार्य परचालना काशीर लक्ष्मीकांत दीक्षिते 22 जानवर दिना विक्रम संबाद 2080 अनुसरी पुरुष हुल्का कुर्मा द्वादशी सीदिना अनुषित हम श्रीरामचंद्र मूर्ति प्राण प्रतिष्ठा वैदिक नीति अनुसरी 22 जानवर दिना दुपरिया अभिजित मुहूर्त प्राण प्रतिष्ठा हम और तार पूर्वे 6 दिन धरी अर्थात 16 जानवर 21 जानवर प्रतिदिन चलो विभिन्न रीति नीति राम मंदिर प्राण प्रतिष्ठा अनुषान मुख्य अतिथि हिसाब से उपस्थित थक प्रधानमंत्री नरेन्द्र मोदी राष्ट्रीय स्वयंसेवक संघर मुरब्बी मोहन भगवान उत्तर प्रदेश राज्यपाल आनंदीबेन पेटेल उत्तर प्रदेश मुख्यमंत्री योगी आदित्यनाथक धरी आन केंबागी विशिष्ट व्यक्ति गुजरात अहा एगी राम भक्त अयोध्यात सकोए मन मुहिसे निजर जगुआर गाड़ी रामर नाम और रामर पद्यरे सजा तुलिसे भक्तगढ़ गोटे गाड़ी रामर पोस्टार और पद अंकन एनेदर देखे पा गल एगी व्यक्ति एगी राम भक्त राम भक्त एगी व्यक्ति अयोध्या एने सकोए मन मुहिसे निजर जगुआर गाड़ी एनेदर रामर नाम और रामर पद्यरे सजा तुलिसे गोटे गाड़ी रामर पोस्टार और पद अंकन আৰু এই সন্দৰ্ভত অযোধ্যাৰ পৰা আগবঢ়াইছো নেটৱৰ্ক 18ৰ সাংবাদিক মণিকাৰ এক প্ৰতিবেদন विवरण हम शब्दों में क्या करें। रामायण में लिखा है रामो विग्रह हवान धर्म, यानी राम धर्म के स्वरूप हैं। और यही भावनाएं जो हैं अयोध्या के कोने कोने कण कण में नजर आ रही है। आपने अगर अपने जीवन में धर्म को स्थापित कर लिया तो आपने अपने जीवन में सब कुछ स्मरण कर लिया, यानी राम को स्मरण कर लिया। अब देखिए आस्था के सैलाब तो देश भर में बह रहा है, क्योंकि अभी सिर्फ अयोध्या ही राम में नहीं है, देश भर में आपको ऐसी रामधुन सुनाई दे रही है। लेकिन सबसे पहले मैं आपको इस गाड़ी की तस्वीरें दिखाती हूँ। ये कोई ऐसी मैसी गाड़ी नहीं है, जैगुआर ये गाड़ी है और एक राम भक्त गुजरात से आए हैं। सबसे पहले आप गाड़ी देख लीजिए, पूरी गाड़ी जो है सिर्फ राम के जाप से आप कह सकते हैं जपी हुई है। देखिए प्रभु श्री राम जय राम, इसके अलावा आप श्लोक रामायण के देख पा रहे हैं। एक बार मैं
360 एंगल से आपको पूरी गाड़ी दिखा देती हूँ। ये देखिए, गुजरात से ये गाड़ी आई है और आप देखिए कि कितनी खूबसूरती से जय श्री राम हर कोने कोने में गाड़ी के लिखा हुआ है। अभी देखिए, हर कोई चाहता है, क्योंकि देखिए जो बन पा रहा है, कोई संकल्प ले रहा है, कोई पैदल आ रहा है, कोई मिठाई लेकर आ रहा है, कोई मिठाई बांट रहा है। तो ऐसे राम भक्त आपको कहाँ मिलेंगे? आपको देश दुनिया में इसी तरीके के राम भक्त मिलेंगे। अभी राम भक्त हमारे साथ गुजरात से आए क्या? अच्छा, पहले तो आप विवरण कीजिए, ये गाड़ी में इस तरीके से आपने क्यों लिखवाया? मैं भारत गौरव पर यात्रा करता हूँ, ये मेरी पांचवी यात्रा है जी। मैंने G20 पर 75 आजादी अमृत महोत्सव पर और सब अलग अलग क्या भारत यात्रा के जरिए, पहले आप गाड़ी के बारे में बताइए, क्यों आपने ये प्रभु श्री राम के श्लोक पूरी गाड़ी आपने सजा दी प्रभु श्री राम के नाम की? भगवान राम बहुत साल के बाद आ रहे हैं और प्राण प्रतिष्ठा होने जा रही है 22 जनवरी की खुशी में। उनकी खुशी में मेरी कार को मैंने सजाई है। मैं 16 तारीख से सूरत से अयोध्या निकला था, तो आज 16 तारीख से और बीच में अनेक गामड़ा, छोटे छोटे गाँव, शहर। अच्छा, क्या भाव है 22 जनवरी को लेकर? बस 22 जनवरी से भाव मेरा बहुत खुशी है और पूरा विश्व में खुशी मना रहे, और मैं भी मेरी कार को आज फर्स्ट टाइम अयोध्या में खुशी मना रहा हूँ। अच्छा, ये कैसे सोचा आपने कि मुझे अपनी कार को इस तरीके से राममयी करना है? देखिए, रामायण के श्लोक लिखे गए हैं पूरी गाड़ी में, और ये देखिए आप गुजरात से स्पेशली आए हैं। अच्छा, क्या क्या संदेश आप गुजरात से लेकर आए हैं यहाँ के राम भक्तों के लिए? और बस राम भक्तों के लिए ये संदेशा देना चाहता हूँ कि पूरा विश्व में और पूरा देश में खुशी मनाइए अच्छी तरह से, हर हर घर राम और सब लोग दीवा प्रकट हर घर राम। अच्छा, आप ये बताइए 22 जनवरी को आप यही हैं? 22 जनवरी शाम को मैं निकलूंगा सूरत जाने के लिए, 22 जनवरी तक इधर अयोध्या में रहूंगा। अच्छा, एक बात फिर से यही देखिए, जय श्री राम का झंडा लिए गुजरात से ये पहुंचे हुए हैं और आप गाड़ी भी देख पा रहे हैं। तो देखिए, ये भावनाएं ये मन में लोगों के है कि हम सिर्फ और सिर्फ प्रभु श्री राम को कुछ देना चाहते हैं, क्योंकि प्रभु श्री राम अपने घर लौट आए हैं। कैमरा पर्सन नकुल शर्मा के साथ मोनिका ठाकुर, न्यूज 18 इंडिया, अयोध्या। অযোধ্যাত এক উখল মাখল পরিবেশে বিরাজ করেছে রামলালার প্রাণ প্রতিষ্ঠালয়। মাজত মাত্র তিনটা দিন বাকি আছে আর তিনটা দিনের পূর্বে এটা ভক্তর এনে ধরনের এক উৎসাহ দেখবলে পাওয়া গেছে। বিভিন্ন দেশের বাহিরের প্রবাসী ভারতীয় সকল আসছে অযোধ্যালয় আর ইতিমধ্যে আমি জানাইছো যে কেবাখনো রেল মুক্তি করে দিয়া হয়েছে ভক্তসকলের সুবিধার বাবে, যাতে যাত্রা করব পারে। সমান্তরভাবে এটা ভক্তসকলের সুবিধার বাবে যে ধরনের ব্যবস্থা করা হয়েছে তাত আমি প্রতিনিধিত্ব দেখাই আছো। আর এই সকল ভক্তর এটা কিছু সংখ্যকে পদব্রজরে আসছে অযোধ্যালয়। আর আনসকলে নিজের বাহনতে এনেদরে রামর ছবি অঙ্কন করে নিজের সেয়া ভক্তি ভাব প্রদর্শন করা দেখবলে পাওয়া গেছে। আর দেশের সর্বত্রে এটা এক উখল মাখল পরিবেশে বিরাজ করা পরিকল্পিত হয়েছে। আর ইয়ার আবেলি সংবাদের বিদায় লো, নমস্কার।